Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বন্ধাকবিৰ পকৰি আৰু এই বন্ধাকবিৰ পকৰি কেনেকৈ বনাব পাৰি তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। এয়া লৈছো মই বন্ধাকবি মই সৰু সাইজৰ এটা লৈছো আৰু ইয়াত লৈছো নৰসিংহৰ পাত কেইখিলামান আৰু লৈছো কেঁচা জলকীয়া। এয়া লৈছো চাট মছলা, ব্ল্যাক পেপাৰ পাউডাৰ, বেসন। এতিয়া মই এই গুটেখিনি এটা বাউল এটাত মিক্স কৰি লম। এয়া এইটো বাউল লৈছো, বাউলটোত মই এতিয়া এই বন্ধাকবিখিনি দি দিম। আৰু যিখিনি নৰসিংহ পাত আছিলে এইখিনি মই হাতেৰে এনেকৈ দুটুকুৰা কৰি ছিঙি দিছো, দুটুকুৰা বা তিন টুকুৰা কৰি এনেকৈ ছিঙি দিছো। ইয়াত দিছো ৰেড চিলি পাউডাৰ, সোৱাদ অনুসৰি নিমখ, হালধি পাউডাৰ আৰু ব্ল্যাক পেপাৰ পাউডাৰ আৰু ইয়া চাট মছলা। এতিয়া দিম মই ইয়াত বেসন মই 4 চামুচেৰে 3 চামুচ দিছো আৰু এতিয়া এইখিনি মই মিক্স কৰি লম। আৰু ইয়াত দিম এতিয়া মই কেঁচা জলকীয়া দুটা মিহি মিহিকে কাটি দিম আৰু ইয়াত দিম এতিয়া মই পানী। এইখিনি এতিয়া মই এবাৰ হাতেৰে ভালকে মিক্স কৰি লম। ইয়াত এতিয়া মই অকণমান সোডা দিম, অলপমান দিছো আৰু এইখিনি এতিয়া আকৌ ভালকে এই মিশ্ৰণখিনি মিক্স কৰি লম। কেৰাহী গৰম হ'বলৈ দিছিলো আৰু এয়া কেৰাহী গৰম হৈছে আৰু ইয়াত দিম এতিয়া মই মিঠাতেল। এয়া তেল গৰম হৈ গৈছে আৰু এতিয়া মই ইয়াত পকৰিখিনি বনাই লম। মই এতিয়া পকৰিখিনি ইটো সাইডত লুটিয়াই দিম আৰু পকৰি বুলি ক'লে লোহাৰ কেৰাহীত বনালে পকৰি বিৰাট ধুনীয়া হয়, গতিকে আপোনালোকে পকৰি লোহাৰ কেৰাহীত বনাবলৈ চেষ্টা কৰিব। পকৰি ৰেডি হৈ গ'ল আৰু এতিয়া এই পকৰিখিনি মই এখন কাঁহীত উলিয়াই লম। আৰু এইখিনি নিচিনাকৈ আৰু বাকি যিখিনি পকৰি আছে সেইখিনি মই এতিয়া বনাই লম। এয়া মোৰ পকৰি ৰেডি হৈ গ'ল আৰু সাৰ্ভিং প্লেটত মই এয়া আপোনালোকক সাৰ্ভ কৰি দেখুৱাইছো।